Hello everyone, welcome back to my channel. Recently, I went to the Thai Rakatasu. আমার ভারতবর্ষত রাজীব গান্ধী স্টেডিয়াম বিভিন্ন ঠাইত আছে এয়া হৈছে মিজোরামত অৱস্থিত রাজীব গান্ধী স্টেডিয়াম এটো মেইনলি আপোনাৰ ফুটবল আৰু এথলেটিক্স গেমৰ কাৰণে ব্যৱহাৰ কৰা হয় বলকছন চাও আমি ইয়াৰ ভিতৰখন কেনেকুৱা আম স্টেডিয়াম মে স্টেডিয়াম আছ দেখছ তুমি হ্যাঁ থ্যাংক ইউ মান ধুনিয়া ছা আকাশখন চাওকচোন ইমান ধুনীয়া দেখিছে আৰু এই ষ্টেডিয়ামটো হৈছে মিজোৰামৰ সবাতোতকৈ ডাঙৰ ষ্টেডিয়াম আৰু ইয়াৰ দূৰত্বটো আইজল মেইন টাউনৰ পৰা প্ৰায় 2 কিলোমিটাৰমান হ'ব আৰু ঠাইখিনিক মোৱালপুৰি বুলি কয় চেলেম ভেং আইজল আপোনালোকে গুগল মেপত মাৰিলে সকলোখিনি ডিটেইলছ পাই যাব বহুত ধুনীয়া ঠাইখিনি আৰু ইয়াৰ ঠাইবোৰ সঁচাকৈ বহুত ধুনীয়া সঁচাকৈ চাওকচোন ইমান ভাল লাগে খেলিব চাগে বহুত ধুনীয়া এটাই বলটো খেলিবলৈ পাই এৰিয়ে দিয়া নাই আউটডোর স্টেডিয়াম আর এইবিল ইনডোর স্টেডিয়াম দেখছে না আছে ইনডোর স্টেডিয়াম আর এইবিল ভিআইপি দর্শকর বাবে আৰ্টিফিচিয়েল না আৰ্টিফিচিয়েল আৰ্টিফিচিয়েল হয় এইবিলাক আৰ্টিফিচিয়েল হয় মই ভাবিছোঁ মানে আমাৰ প্ৰাকৃতিক বনে আপোনাৰ আৰ্টিফিচিয়েল লগোৱা সেইবাবে আহিলোঁ বহুত ধুনীয়া চাওকচোন একপাক দেখাই দিছোঁ আপোনালোকক বলক এতিয়া আপোনালোকক অকণমান ইনডোৰ ষ্টেডিয়াম ফালে লৈ যাওঁ নুসুমাও তাত এনেই অকণমান দেখুৱাই আনিম এয়া চাওক আৰ ডেংথুৱাম্মা ইনডোৰ ষ্টেডিয়াম নামটো আৰ ডেংথুৱাম্মা নামবিলাকো বহুত কঠিন দেখিছেনে আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰো বুলি ভাবিছোঁ আজি যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত বা ফেমিলি মেম্বাৰৰ লগত শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেলটোলৈ প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেলটো হিট কৰি দিব তেতিয়া আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব তো ঠিক আছে বাই বাই ভিউটো চাওক কি ধুনীয়া